এনেকৈ এইটো পজিশ্যনত ল'ব লৈ পেলাই এনেকৈ পিঠিখন এনেকৈ ফ্ৰীহে আপোনালোকে ভুল কৰি আছে সেই ভুলটো নকৰিব আৰু মূৰটো চেপেটা নকৰিব বহুত এতিয়া চব ৰাইট চাইডে কৰা মই তাত ভুল দেখিছে জনাসকলে শুধৰাই দিব এভৰিৱান গুড মৰ্ণিং মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই বেবীক কেনেকৈ ফিড কৰাওঁ গাখীৰ কেনেকৈ খুৱাওঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম যিসকল মোৰ দৰে নতুন মা তেওঁলোকে মোৰ পৰা কিছুমান শিকিব পাৰিব যিখিনি মই জানিছোঁ সেইখিনি আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম আৰু যিসকল এক্সপিৰিয়েঞ্চ থকা পুৰণা তেওঁলোকে মোৰ কথাখিনিৰ পৰা যদি কিবা ভুল দেখে তেনেহ'লে কমেণ্টত শুধৰাই দিব পাৰিব ময়ো আপোনালোকৰ পৰা শিকিব পাৰিম নজনাখিনি এতিয়া বেবীক মই ফিড কৰাই দিলোঁ সি টোপনি গ'ল ডাইৰেক্ট ফিডিং প্ৰচেছটো মই দেখুওৱা নাই আপোনালোকৰ কাৰণ তো এতিয়া সি টোপনি গ'ল মই ফিড কৰাই দিলোঁ তেতিয়াতে ভাবিছোঁ ভিডিঅ'টো বনাই লওঁ মইনো কেনেকৈ বেবীক গাখীৰ খুৱাওঁ আৰু যিহেতু এতিয়া তাৰ 2 মাহ হ'ব আজি 10 তাৰিখ 12 তাৰিখে তাৰ 2 মাহ কমপ্লিট হ'ব জন্ম হোৱা তো আৰম্ভণিত ময়ো একো জনা নাছিলোঁ কাৰণ গাভৰুতেতো এইবোৰ কাম কৰা নহয় বহুতে গাভৰুৰ পৰাই কৰে কিন্তু মোৰ ক্ষেত্ৰত তেনেকুৱা নাছিলে বাৰু একদম কেঁচুৱা লৈ পোৱাই নাছিলোঁ মই কেতিয়াও মানে অলপ ডাঙৰ হওঁতে যেনেকৈ হাঁহিব পৰা বহিব পৰা হওঁতে লৈ পাইছিলোঁ আমাৰ ঘৰতো যিহেতু পোৱালি আছে কিন্তু মানে একদম কেঁচুৱাত লৈ পোৱা নাছিলোঁ কাৰণ ভয় লাগে ধৰিবলৈ নাজানো যিহেতু কিন্তু এতিয়া নাজানিলেও জানিলেও নিজৰ বেবী যিহেতু ল'বই লাগিব নাজানিলেও জানিব লাগিব এতিয়া জনা হ'ব লাগিব তেনেকুৱা তো আৰম্ভণিত ময়ো একো জনা নাছিলোঁ যিহেতু আমাৰ ভাইটিৰ ৱাইফ আছে তাই 2টা ল'ৰা এটা ছোৱালী এজনী আছে গতিকে তাই মানে জানে যিহেতু আৰম্ভণিত গাখীৰ কেনেকৈ খুৱাব লাগে গা কেনেকৈ ধুৱাব লাগে কাপোৰ কেনেকৈ পিন্ধাব লাগে বেবীটোক ধৰিব কেনেকৈ লাগে আজি বাৰু তাই শিকাই দিছে সদায়তো কৰি দি নাথাকিব তাইও কাম থাকে গতিকে নিজেতো শিকিবই লাগিব নিজে যিখিনি মই শিকিলোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম তো এতিয়া মই বেবীক কেনেকৈ ফিড কৰাওঁ মানে তাক যদি মই বহি পেলাই ফিড কৰাওঁ তেতিয়াহ'লে চকী এখনত বহোঁ আৰু টুল এখনত ভৰি দি লওঁ যি কি এতিয়া মই টুলত ভৰি দি আছোঁ আৰু তাৰপিছত এই দেখিছে নহয় মই টুলত ভৰি দি আছোঁ তাৰপিছত তাক মানে এইটো পজিশ্যনত লওঁ মই এনেকৈ লওঁ লৈ এইফালে লেফ্ট ছাইডত খুৱাওঁ লেফ্ট ছাইডত খোৱাৰ পিছত যেতিয়া হয় মানে এটা ভৰি দাঙি ল'ব লাগিব যাতে বেবীটো এনেকুৱা পজিশ্যনত থাকে এঢলীয়া পজিশ্যনত তো এনেকৈ লৈ খুৱাওঁ আকৌ পিনে লেফ্ট ছাইডে খোৱা হয় আকৌ এনেধৰণে ঘূৰাই লওঁ তাক মই তো এনেধৰণে ঘূৰাই লওঁ মই ঘূৰাই পিনি আকৌ তাৰপিছত এনেকৈ ৰাইট ছাইডৰ ভৰিখন আকৌ দাঙি লওঁ দাঙি লৈ পেলাই ৰাইট ছাইডে খুৱাওঁ এনেধৰণে মই অলপ দেখুৱাই দিছোঁ আপোনালোক এনেধৰণে মানে যেতিয়া আপোনালোকে লেফ্ট ছাইডে মানে কি গাখীৰ খুৱাব তেতিয়া লেফ্ট ছাইডৰ আঁঠুটো অলপ ওপৰত থাকিব লাগিব ৰাইট ছাইডৰ ভৰিখন অলপ তলত থাকিব লাগিব মানে এনেকুৱা টাইপৰ হ'ব লাগিব এঢলীয়া টাইপ হ'ব লাগিব তাৰপিছত আকৌ যেতিয়া ৰাইট ছাইডে খুৱাব তেতিয়া লেফ্ট ছাইডৰ ভৰিখন তলত থাকিব লাগিব ৰাইট ছাইডৰ ভৰিখন অলপ ওখ হৈ থাকিব লাগিব যদিহে আপোনালোকে বহি পেলাই গাখীৰ খুৱায় তেতিয়া সেইটো পজিশ্যন আৰু যদি শুই পেলাই গাখীৰ খুৱায় তেতিয়াহ'লেতো শুই পেলাই খুৱাব লাগিব আৰু এটা কথা মনত ৰাখিব গাখীৰ খুৱাওঁতে যাতে নাকটোত হেঁচা নাখায় নাকটো আৰু অলপ ডিষ্টেঞ্চত ৰাখিব যাতে উশাহ ল'ব পাৰে আৰু যদি নাকত হেঁচা খায় তেনেহ'লে নাকটো কিন্তু চেপেটা হ'ব যি কি আমাৰ বেবীৰ ক্ষেত্ৰত হ'ল ফাৰ্ষ্ট আৰম্ভণিত যিহেতু মই গাখীৰ খুৱাব জনা নাছিলোঁ গতিকে মোৰ যোনফালে কমফৰ্টেবল পাওঁ মই সেইফালে খুৱাই থাকোঁ মানে মই লেফ্ট ছাইডে তাক গাখীৰ খুৱাই কমফৰ্টেবল পাওঁ মানে কি লেফ্ট ছাইডে গাখীৰ খুৱাই থাকিলোঁ তো লেফ্ট ছাইডে যেতিয়া তাক মই গাখীৰ খুৱাই থাকোঁ তাৰো এটা অভ্যাস হৈ গ'ল এতিয়া সি মানে লেফ্ট ছাইডে শুই থাকে লেফ্ট ছাইডে চাই ৰাইট ছাইডে নুঘূৰাই হ'ল তেনেকুৱা হ'ল আৰু লেফ্ট ছাইডৰ মূৰৰ এই জেগাখিনি যে অলপ মানে চেপেটা টাইপৰ হৈ গ'ল আপোনালোকে সেইটো ভুল নকৰিব সেইকাৰণে মই ভিডিঅ'টো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ যাতে মই যি ভুল কৰিছোঁ নতুন হিচাপে আপোনালোক যিসকল নতুন আপোনালোকে যাতে সেইটো ভুল নকৰে কাৰণ মোৰতো এবাৰ চেপেটা হোৱাৰ পিছত দেখিব বেয়া লাগে এতিয়া মানে এইটো ছাইড চেপেটা নহয় এইটো ছাইড ভালে আছে এইটো ছাইড চেপেটা কাৰণ মই এইফালে যিহেতু গাখীৰ খুৱাইছিলোঁ তাক মানে ৰাইট ছাইডে খুৱাব নোৱাৰোঁ বুলি মানে লেফ্ট ছাইডে খুৱাই থাকিলোঁ যিটো মই কমফৰ্টেবল পালোঁ সেইটোৱে কৰি থাকিলোঁ কিন্তু সিও এতিয়া সেইটোতে কমফৰ্টেবল হৈ গ'ল মানে সেইটো কাৰণে মানে ৰাইট ছাইডে নুঘূৰাই এনেকৈ মানে নুশুৱে সি শুই থাকিলেও এনেকৈ খুৱাই আৰু মই এতিয়া যদি এইফালে গেটাৰ দিব লাগে মানে কাপোৰ এখন ইফালে দি থওঁ তেতিয়া চিধাকৈ খুৱাই নহ'লে এনেকৈ খুৱাই আকৌ যেতিয়া সি মানে চান্স পায় আকৌ এনেকৈ আহি যায় মানে তাৰ অভ্যাস হৈ গ'ল সেইটো অভ্যাসটো কোনে কৰালে আমিয়ে কৰাওঁ নহয় জানো তো ময়ে কৰালোঁ তেনেকুৱা সেইকাৰণে আপোনালোকে সেইটো ভুল নকৰিব দুইটা ছাইডে গাখীৰ খুৱাবলৈ চেষ্টা কৰিব কিন্তু এতিয়া মই এতিয়া অলমষ্ট 2 মাহ হ'ল মানে এতিয়া মই পাৰি গ'লোঁ কিন্তু কমপ্লিট পাৰি গ'লোঁ দুইটা ছাইডে এতিয়া খুৱাব পাৰোঁ এতিয়া দুইটা ছাইডে খুৱাওঁ কিন্তু আৰম্ভণিত মই কি কৰিছিলোঁ মানে ইফালে লেফ্ট ছাইডে খুৱাওঁ ৰাইট ছাইডে নোখোৱাওঁ মানে নোৱাৰোঁ বুলি মানে মোৰ নেপলছটো মানে তাৰ মানে মুখত সোমাবই নোৱাৰোঁ মই নাজানো যে সেইটো কথা তো এতিয়া পাৰি গ'লোঁ বাৰু
তাৰপিছত তেনেকৈ গাখীৰ খুৱাওঁ আৰু বেবীয়ে গাখীৰ খালে সদায় বহি খোৱাটো বেছি ভাল হয়, কাৰণ বহি খোৱালে আপোনাৰ গাখীৰটো উলিয়াই নিদিয়ে। আৰু যদি আপুনি শুই পেলাই গাখীৰ খুৱায় তেতিয়াহ'লে যেতিয়া শুই পেলাই গাখীৰ খুৱাই পেলাই যদি তাক আকৌ টোপনি নিয়াই থয় নহয়, তেতিয়াতো তাক দাঙি কৰি লোৱা নহয়, তেতিয়া মানে গাখীৰটো অলপ পিছত উলিয়াই দিয়ে। আমাৰ বেবীও তেনেকুৱা হৈছিল। এতিয়া মই কি কৰোঁ, যোনদিনাখন তাক বিচনাত শুই পেলাই গাখীৰ খুৱাওঁ তেতিয়া মানে কি দাঙি লওঁ, দাঙি লৈ পেলাই দেখুৱাই দিছোঁ বাৰু মই পজিশ্যনটো কেনেকৈ, এনেকৈ দাঙি লওঁ নহয় তাক মই। ৰ'বা গোঁসাই ৰ'বা না যেতিয়া আপোনালোকে শুই পেলাই গাখীৰ খুৱাব, শুই পেলাই গাখীৰ খোৱাৰ পিছত থিয় হৈ পিনি ল'ব, লৈ পিনে মানে তাৰ মানে পেটটো যাতে আমাৰ এইটো কান্ধৰ এইডোখৰত যাতে মানে হেঁচা খাই থাকে, তেনেকৈ পিছলৈ ল'ব, এনেকৈ ল'ব, এনেকৈ এইটো পজিশ্যনত ল'ব। লৈ পেলাই অলপমান পিঠিখন মানে মালিচ কৰি দিব, এনেকৈ লাহে লাহে মালিচ কৰি দিব। আৰু মালিচ কৰাৰ পিছত হাতখন এনেকৈ ল'ব, এটা কাপ টাইপ কৰি ল'ব, কাপ টাইপ কৰি এনেকৈ কৰিব। এনেকৈ কৰিলে কি হয়, তেতিয়া মানে গাখীৰটো ওলাই নাহে। যদি আপোনালোকে বিচনাত শুই পেলাই গাখীৰ খুৱায় তেতিয়া কৈছোঁ, আৰু যদি বহি পেলাই গাখীৰ খুৱায় তেতিয়াতো অলৰেডি এনেকুৱা এঢলীয়া পজিশ্যনত গাখীৰটো খোৱা হয়, গতিকে মানে ওলাই নাহে। এইটো মই নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা কৈছোঁ। মানে আৰম্ভণিত যিহেতু মই এনেকৈ বহি পেলাই গাখীৰ খুৱাব জনা নাছিলোঁ, শুই পেলাই খুৱাওঁ। আৰু শুই পেলাই কেনেকৈ খুৱাওঁ জানেনে, একদম মানে তাৰ ওপৰত উঠি লওঁ, মানে ওপৰত উঠি তেনেকৈ দিওঁ। তাকো লেফ্ট ছাইডে খুৱাওঁ, ৰাইট ছাইডে নোখুৱাওঁৱে, নাজানো বুলি। কিন্তু এতিয়া বাৰু পাৰা হ'লোঁ গোটেইখিনি। গতিকে মোৰ বেবী যিহেতু মূৰটো এটা ছাইড চেপেটা হৈ গ'ল, গতিকে সেইটো হ'ল আপোনালোকেও নকৰিব। সেইটো কাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ সৈতে। এতিয়া মানে মই চব পাৰা হ'লোঁ, এতিয়া ঠিক হৈ গ'ল। গাখীৰটো কি উলিয়াই দিয়ে। তাৰপিছত ডক্টৰক কওঁতে ডক্টৰে কৈছে যে গাখীৰ খোৱাৰ পিছত এনেকৈ কৰি দিব লাগে। যদি আপুনি বিচনাত শুই পেলাই খুৱায় তেতিয়া মানে সি গাখীৰটো নুলিয়াই। তাৰপিছত সেনেকৈ কৰোঁতে এতিয়া গাখীৰ নোলোৱা হ'ল সি। আৰু বহি খোৱালেতো তেনেকৈ নকৰিলে হয়, বহি খালে অলৰেডি যিহেতু আমিও বস্তু খালে বহিয়ে খাওঁ, শুইতো নাখাওঁ, তেনেকুৱা। সিহঁতকো একচুৱেলি গাখীৰ বহিয়ে খুৱাব লাগে। যদি মোৰ দৰে কোনোবাই নোৱাৰে, কেতিয়াবা কিবা কাৰণত শুই পেলাইও খুৱাব লাগিব পাৰে বিচনাত, তেতিয়া সেনেকৈ কৰাই দিব, তেতিয়া গাখীৰটো নুলিয়াই। তো সেইটো মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা আপোনালোকক শ্বেয়াৰ কৰিলোঁ। যদিহে কিবা ভুল হৈছে জনাসকলে ভুলটো শুধৰাই দিব, আৰু নজনাসকলে যিখিনি মই জানো আপোনালোকেও, যদিহে আপোনালোকে ভুল কৰি আছে সেই ভুলটো নকৰিব। শৈশৱ গাৰুতটো মানে কি তাক টোপনি নিয়াওঁ, শৈশৱ গাৰুত খোৱালে বোলে মানে হেৰি হয়, মূৰটো গোল হয় বুলি কয়। আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। যদি কিবা ভুল দেখিছে জনাসকলে শুধৰাই দিব, আৰু নজনাসকলে মই যিমানখিনি জানো সেইখিনি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। কেনেকুৱা পালে ভিডিঅ'টো জনাব, ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। এনেধৰণৰ সৰু সৰু প্ৰব্লেমবোৰ বেবীৰ বিষয়ত আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি থাকিম। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।